হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? হেপী লক্ষী পূজা। আজি মা আৰু মই ৰাতিপুৱাই জিমৰ পৰা আহি মায়ে মোক কৈ আছে যে মোক হেল্প কৰি দিবা দেই। আৰু এয়া ৰাতিপুৱাই ওলাই আহিলোঁ আইতাৰ লগত দুপৰিবন ছিঙিবলৈ। এয়া আহি আহি আণ্টিহঁতৰ ঘৰৰ পৰা দুপৰিবন, এফালে আইতাই উইচ কৰিছে দেই, এফালে গাখীৰ লৈ গৈছোঁ আৰু এয়া লক্ষী মাক গা ধুৱালোঁ, কেঁচা গাখীৰ মৌ গুৰি এনেকৈ সুন্দৰকৈ গা ধুৱালোঁ আৰু এনেকৈ মুচি মেলি তেওঁক সজাই পৰাই স্থাপিত কৰিলোঁ। আৰু ইফালে মায়ে ধুনীয়াকৈ প্ৰসাদ ৰেডি কৰি থৈছে। মই ঘৰটো আগবঢ়ালোঁ এবাৰ। ভণ্টি আৰু মই তলৰলৈ বুলি গোটেইখন আলপনা আঁকিছোঁ। সন্ধিয়া লগাত আমি চাকি বন্তি আগ কৰিলোঁ। ইয়াত ধুনীয়াকৈ মায়ে শৰাই আগ কৰিছে আৰু ময়ো ওলাই ৰেডি হৈ ল'লোঁ। ইফালে পাপাই কচৰি আনি থৈছে, সকলোৱে খাইছোঁ মিলি। অলপ সময়ৰ পাছতে আমি শৰাইখন ভাঙিলোঁ আৰু ভাঙি সকলোকে প্ৰসাদ বিলালোঁ। এয়া ঘৰৰ ওচৰৰ মানুহবোৰ আহিছিলে, মিলিজুলি খালোঁ। খিচিৰি লাবৰা বনোৱা হৈছিলে ঘৰত আৰু তেনেকৈ পূজাখন পাতিলোঁ।